জীৱনৰ তৃষা ধূলিত লুণ্ঠিত হওঁ যাযাবৰ মানুহৰ গান সিহঁতৰ অমৰ সপোন আত্মাৰ জীৱনৰ জীয়াই থকা মৃত্যুৰ কাৰাত বন্দী সিহঁতৰ জীৱন উত্তৰ অসীমৰ পৰম পিয়া তুমি তাৰ যুগমীয়া সাক্ষী দীপ অনিৰ্বাণ স্বপ্নদ্ৰষ্টা তুমি দেখিছিলা জীৱনৰ অপূৰণ পাণপত্ৰবোৰ কৃষকৰ বনোৱাৰ বাস্তৱৰ ক্ৰূৰ আঘাতত ভাগি ছিগি যোৱা সেই সৰ্বহাৰা দল সিহঁতৰ স্খলিত যাত্ৰাৰ তুমি চিৰসখী তুমি প্ৰতিবেশী চকুত অগণি শিখা মহাবিপ্লৱৰ পৃথিৱীৰ অমৰ সপোন জীৱনৰ মায়া তুমি ৰচিছিলা মানুহৰ শিল্পী মানুহৰ পৃথিৱীৰ জীৱনৰ জয়ধ্বনি কৰি পৰম পিপাসালৈ গলা আগবাঢ়ি গালা গান অসীমৰ শান্ত মানুহৰ তুমি আকৌ আহিবা আমি সৰ্বহাৰা বলগাহাৰা কণাঘোৰা মনে প্ৰাণে আমি ভাল পাওঁ সান্নিধ্য তোমাৰ অগ্নিঋষি অগ্ৰদূত শিল্পী জীৱনৰ বন্ধু হেৰা একেলগে যাম আগবাঢ়ি মহামানৱৰ স্বপ্ন শেষ হ'ব য'ত সেই দেশলৈ
যোৱা কেইবাটাও দশক ধৰি অসমীয়া সাহিত্য, সমাজ আৰু অসমীয়া জাতিৰ চিন্তা চেতনাক গভীৰভাৱে প্ৰভাৱিত কৰা মহীৰূহ শ্ৰদ্ধাৰ হোমেন বৰগোহাঁইদেৱলৈ সদৌ বৰগোহাঁই বংশাৱলীৰ তৰফৰ পৰা গভীৰ শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰিছোঁ। তেওঁৰ জীৱন দৰ্শন, কৰ্মৰ স্পৃহা আৰু কৰ্ম উদ্যমৰ আদৰ্শই যুগ যুগান্তৰলৈ উত্তৰ প্ৰজন্মক পথ প্ৰদৰ্শন কৰি যাব। সেই মহীৰূহ আপোনাৰ বৌদ্ধিক চিন্তা চেতনাৰ ছায়াত জিৰাই অসমীয়া জাতিয়ে জীৱন কৰ্ষণ কৰাৰ মহামন্ত্ৰ আওৰাই যাব চিৰদিন চিৰকাললৈ। বিদায় মহীৰূহ, বিদায়।